নমস্কাৰ, গুড মৰ্ণিং। আজি ৰেচিপি অনা নাই, গোটা মুৰ্গী এটা কেনেকৈ পিচ কৰোঁ তাকে দেখুৱাইছোঁ। জানেই চাগে, তথাপি মই কেনেকৈ কাটোঁ চাওকচোন। প্ৰথমতে এইকেইটা ঠেংকেইটা ওলোটাই ভাঁজ কৰি দিব, তেতিয়া জইনটো এৰাই যায়, কাটিবলৈ সুবিধা হয়। লেগ পিচকেইটা এনেকৈ ওলাই যায়। এতিয়া পিঠিত দুটা জোঙাকৈ হাড় থাকে, তাতে কটাৰীখন ভৰাই কাটি পেলাই আগলৈ লৈ আনিলে আপুনি এইটো এনেকৈ এৰাই যাব। এতিয়া হাতেৰে টানি দিয়ক, একো জোৰ নালাগে, পটককৈ এইটো পিচ হৈ যায়। এতিয়া উইংছটো এৰুৱাই ল'ব, আচলতে ভাঁজ কৰি ল'ব লাগে ওলটাই পেলাই, তেতিয়া গাঁঠিটো ভাঙি যায়, এৰুৱাবলৈ সুবিধা হয়। মুঠতে মুৰ্গীটোত পিচ 10টা পিচ ওলায়, ভাল পিচ, মানে মানুহক ছাৰ্ভ কৰিব পৰা আৰু। এতিয়া এইটো ৰাণ পাখি ৰাণ বুলি কওঁ আমি, এটা সৰু লেগ পিচৰ নিচিনাই হয়। আৰু এটা বেলেগ ধৰণে কাটিব পাৰি, সেইটো পিছত এদিন দেখুৱাম বাৰু। এইডোখৰ বনলেছ উলিয়াব পাৰিব, বুকুৰ হাড়খিনি গুচাই দিলেই হ'ল, হাড় গুচাবলৈ বিশেষ টান নহয়। এতিয়া এইটো 2 পিচ কৰি ল'লোঁ, ইয়াৰে আপুনি 4 পিচ বা 6 পিচ কৰিব পাৰিব। 6 পিচ কৰিলে অকণমান সৰু হ'ব, কিন্তু 4 পিচ লেগ পিচৰ লগত মিলি থাকিব। ইয়াত হ'ল 4 পিচ, এই 2 পিচ, 6 পিচ, 8 পিচ। এতিয়া ইয়াৰ পৰা এইখিনি চাফা কৰি ল'ব। চাফা কৰি ডিঙিটো কাটি ল'ম। আগতে আমি ছোৱালী থকা দিনত বিয়াৰ আগতে এইটো শিকিবলগীয়া কাম আছিলে, মুৰ্গী কটা, মাছ কটা, সেইবিলাক নাজানিলে আৰু লাজৰ কথা হয়। আজিকালিতো প্ৰয়োজনেই নহয় ঘৰত কটাৰ, বজাৰতে কাটি কুটি দিয়ে। কিন্তু এনেই জানি থ'বৰ কাৰণে আপোনাৰ পচন্দমতে পিচ উলিয়াব পাৰিব, সেইকাৰণে শিকাই থৈছোঁ কেনেকৈ কাটোঁ। এই ডিঙি, তাৰপিছতে আপোনাৰ পিঠিৰ হাড় চাৰ, এইখিনি দি আপুনি ষ্টক কৰি থ'বও পাৰে, সিজাই পেলাই পিঁয়াজ আদা নহৰু দি সিজাই তাৰ জোলটো থৈ দিব পাৰে, কিবা কিবি কাৰীত দিবলৈ ভাল। দুপিচ হ'ল ডাঙৰ, 4, 6 পিচ, 8 পিচ, 10 পিচ, এইডোখৰ সাধাৰণতে দিয়া নহয়, মাজত কাটিও ল'ব পাৰে। এইখিনি মই ষ্টক কৰিহে থওঁ, কেতিয়াবাহে দিওঁ। 10 পিচ, ইয়াত 12, 14 পিচ, 14 পিচ, তাৰে উইংছকেইটা সৰু হয় অলপ, আৰু বাকী আপুনি 12 পিচ ইউজ কৰিব পাৰে। এতিয়া বনলেছ পিচটো কেনেকৈ উলিয়াই চাব। এইটো ভাঁজ এটা হৈয়ে থাকে, সেইখিনিতে হাড় এডাল থাকে সৰু, সেইডাল আঁতৰাব লাগিব, আৰু ভিতৰফালে থকা হাড়ডাল আঁতৰাব লাগিব। টানি দিলে এৰাই আহে, অকণমান কাটি ল'ব লাগে,
আপুনি কাটিলে ধৰিব পাৰিব, এটা টানি দিলে হাড়ডাল এৰাই আহিব। এই হাড়খিনিও ষ্টকতে দি দিব পাৰিব, নেপেলাই। ৰোলাত বনালেও এনেকৈ পিচ কৰি ল'ব পাৰিব ডাঙৰ কৰি। আৰু এটা ভিতৰৰ ফালৰ পৰা কাটিলে আৰু অলপ বহল হ'ব। এইখিনিতে এডাল সৰু হাড় থাকে, সেইডালো আঁতৰাই ল'ম। ৰোলাত বা এনেকৈ ফ্ৰাই কৰিবলৈ পাতলা পিচ এনেকৈ উলিয়াব পাৰিব। আপোনালোকৰ কামত আহিল নে নাই ভিডিঅ'টো মোক জনাওক।